সংগঠিত হৈছে ভয়ংকৰ ঘটনা আৰু এবাৰ হেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে কাৰখানাত কাম কৰি থকা অৱস্থাতে শ্রমিকর মৃত্যু হয়েছে। আমি আপনার দৃশ্য দেখ তার পিছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। সবিস্তারে খবর আপনার মাজলকে লিখো আর ইতিমধ্যে আমি আপনার জানাইছো কেনে ধরনের এই কেনেকৈ আসলে এই ঘটনা সংঘটিত হবলে পালে সে আমি আপনার জানাবলে লৈছো। যেহেতু এই ঘটনা সংঘটিত হয়েছে সোনাপুর আরক্ষী থানার অন্তর্গত চৈধ্য মাইলর কুণাল মিত্তাল মালিকাধীন বিনায়ক সিমেন্ট উদ্যোগত এই অঘটন সংঘটিত হয়েছে। কারখানাত কাম করে থাকা অবস্থাতে মৃত্যুক আকুয়ালি ললে পশ্চিম কার্বি আংলঙর মঙ্গল তেরন নামর 24 বছরিয়া শ্রমিকজনে ইতিমধ্যে মৃত্যুক আকুয়ালি লৈছে বলে জানিপরা গেছে। আর সমগ্র ঘটনা কেন্দ্র করে এটা অঞ্চল জুড়ে তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে। আর একাংশ শ্রমিকে জনোৱা অনুসৰি উদ্যোগটোৰ ভিতৰত মেচিনত কাম কৰি থকা অৱস্থাতে অন্য এগৰাকী শ্ৰমিকে বন্ধ মেচিনৰ চুইচ অন কৰি দিয়াৰ ফলতে মেচিনৰ ভিতৰতে হুকাবহভাৱে এই ঘটনা সংঘটিত হৈছে আৰু যাৰ বাবে মৃত্যুক আকোৱালি লৈছে বুলি জানিব পৰা গৈছে শ্ৰমিকজনে। যিহেতু দীৰ্ঘদিনৰে পৰা চিমেণ্ট উদ্যোগটোৱে প্ৰশাসনৰ সকলো নীতি নিয়ম উলংঘা কৰি শ্ৰমিকক নিৰাপত্তা প্ৰদান নকৰাকৈয়ে ব্যৱসায়িক সাম্ৰাজ্য বিস্তাৰ কৰিছিল বুলি ইতিমধ্যে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আর অতি শীঘ্রে দোষীক উপযুক্ত শাস্তি প্রদানের লগতে মৃতকর পরিয়ালক উপযুক্ত ক্ষতিপূরণের দাবি জানাইছে স্থানীয় রাইজে। আর আনহাতে প্রশাসনক অতি শীঘ্রে উপযুক্ত তদন্তরে এনে নীতি বহির্ভূতভাবে চলে থাকা কোম্পানী হব বন্ধ করে দিয়ার আহ্বান জানায় একাংশ দল সংগঠনে। দৃশ্য আমি আপনার দেখাছো সোনাপুর আরক্ষী থানার অন্তর্গত চৈধ্য মাইলর কুণাল মিত্তাল মালিকাধীন বিনায়ক সিমেন্ট উদ্যোগত এই ঘটনা যেহেতু সংঘটিত হয়েছে। কারখানায় কাম করে থাকা অবস্থাত মৃত্যুক আকুয়ালি লৈছে পশ্চিম কার্বি আংলং মঙ্গল তেরন নামের 24 বছরিয়া শ্রমিকজনে। আর একাংশ শ্রমিকে জানা অনুসরি উদ্যোগটির ভিতরত মেচিনত কাম কৰি থকা অৱস্থাতে অন্য এগৰাকী শ্ৰমিকে বন্ধ মেচিনৰ চুইচ অন কৰি দিয়াৰ ফলত মেচিনৰ ভিতৰতে এই মৃত্যুক আকোৱালি লৈছে বুলি জানিব পৰা গৈছে শ্ৰমিকজনে। যিহেতু দীৰ্ঘদিনৰে পৰা চিমেণ্ট উদ্যোগটোৱে প্ৰশাসনৰ সকলো নীতি নিয়ম উলংঘা কৰি শ্ৰমিকক নিৰাপত্তা প্ৰদান নকৰাকৈয়ে ব্যৱসায়িক সাম্ৰাজ্য বিস্তাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আৰু অতি শীঘ্ৰে উপযুক্ত শাস্তি প্ৰদানৰ লগতে মৃতকৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণৰ দাবী জনাইছে একাংশ ৰাইজে। ইতিমধ্যে ক্ষতিপূৰণৰ দাবী জনাইছে আনহাতে প্ৰশাসনক অতি শীঘ্ৰে উপযুক্ত তদন্তৰে এনে নীতি বহিৰ্ভূতভাৱে চলি থকা কোম্পানী হ'ব বন্ধ কৰি দিয়াৰ আহ্বান জনাইছে একাংশ দল সংগঠনে। আৰু ঘটনাস্থলীত সোনাপুৰ আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈছে। সমগ্র ঘটনা সন্দর্ভত তদন্ত অব্যাহত রাখিছে। দৃশ্য আমি আপনার দেখাইছো সোনাপুর আরক্ষী আর দণ্ডাধীশ উপস্থিত হয়ে সমগ্র ঘটনা সন্দর্ভত তদন্ত অব্যাহত রাখিছে বলে জানিপরা গেছে। মন্তব্য আছে আমার হাতত, সে আমি আপনার মাজত লৈ আহিছো। ঘটনাটো আজি ৰাতিপুৱা কি কয় এইটো বৰকাৰ্স কেটা কোৱা মতে আজি ৰাতিপুৱা কি কয় এটা কি যোনটো মানে কয়লাৰ যোনটো ক্ৰাছাৰ থাকে মানে তাৰ ভিতৰত কি কয় এইটো ৱৰ্কাৰটো পঠাইছিলে এইটো চুপাৰভাইজাৰে পঠাইছিলে এইটো উত্তম নেকি এইটো চুপাৰভাইজাৰটো পিছত কি কয় এইটো ক্ৰাছাৰটোৰ ভিতৰত কি কয় পঠোৱাৰ পিছত এইটো মেচিনটো অন কৰি দিলে বুলি কৈছে। এতিয়া কি কয় কিয় মানুহজনটো এতিয়া ডেড হৈ গ'ল আৰু কি কয় এইটো ৱৰ্কাৰ্ছ এটা কোৱা মতে আৰু ইয়াৰ কি কয় নিজৰ ষ্টাফকেইটাও কৈছে কি কয় যে মানে কি কয় ইয়াতে কি কয় একো ছেফটি নাই মানে সেই যোনে তোনে আহি মানে মেচিনটো অন কৰি দিব পাৰি আৰু যোনে তোনে আহি কি কয় মানে য'ত ত'ত সোমাই যায় আৰু মানে কোনে কোনে কি কয় এইটো কোনটো ৱৰ্কাৰ মানে ক'ত কাম কৰি আছে কি কয় একো নাই আৰু কি কয় এইমাত্ৰ আমি গম পোৱা মতে ইহঁতে কৈছে কি কয় যে আপোনাৰ ঠিকাদাৰটোৰ একো লাইচেঞ্চ চাইচেঞ্চ নাই আৰু ইয়াতে কি কয় আপুনি এইটো আপোনালোকে দেখিছে ইয়াতে এইটো মালিকৰ নামটো নাজানো কিন্তু এইটো এইটো চুপাৰভাইজাৰটোৰ নাম জানো এইটো উত্তম চৌধুৰী ইণ্ডাষ্ট্ৰীৰ নাম কি ইণ্ডাষ্ট্ৰীৰ নাম এছ বি এম চিমেণ্ট নেকি এইটো আৰু কি কয় আমি এইটো মেনেজাৰকো মাতিব কৈছিলোঁ কিন্তু মেনেজাৰটো বোলে ছুটিত আছে নাই অহা আৰু আপোনাৰ এইটো মালিকো নাই অহা এতিয়া কি বিচাৰে আপোনালোকে এতিয়া এতিয়া যোনটো মানুহ ঢুকাইছে এইটো তেওঁৰ কি কয় আপোনাৰ এইটো পৰিয়ালো আছে আৰু এইটো সৰু বাচ্চাও আছে বুলি গম পাওঁ সেইটো কাৰণে আমি কি কয় ক্ষতিপূৰণ এইটো ক্ষতিপূৰণ বিচাৰিছোঁ আৰু তেওঁৰ কি কয় যিমান এইটো বাচ্চাখন আছে আৰু ইহঁতৰ কি কয় মানে ফুল এডুকেশ্যন চাব লাগিব আৰু গোটেই পৰিয়ালৰ দোষীক এইটো দোষীক কি কয় এইটো উচিত শাস্তি দিব লাগিব আৰু লগতে আপোনাৰ এইটো চিমেণ্ট ফেক্টৰীটো কি কয় একদম পুৰা এইটো লেবাৰ ল' মতে নাই চলা সেইটো কাৰণে এইটো বন্ধ কৰিব লাগিব এইটো আমি দাবী কৰিছোঁ। ঠিক আছে नहीं मेरे को तो ऐसा जानकारी मिला कि उधर एक्सीडेंट हो गया तो मैं देखने गया था उधर पे तो उसको क्या था कि एलिवेटर के अंदर फंसा हुआ था ये और इसको रस्सी से बांध के निकाला गया था फिर हम लोग डेड बॉडी लेके आए जो आपके सामने पुलिस आया पुलिस नहीं आया ओनर का नाम क्या है सीमेंट फैक्ट्री का ओनर
मेरे ख्याल से पुनल मित्तल। क्या फैक्ट्री का नाम क्या है? विनायक सीमेंट। विनायक सीमेंट जी। कितने दिन से चल रहा है ये फैक्ट्री? ये तो मुझे मालूम नहीं, मैं तो न्यू कमर हूँ, मेरे को तो हार्डली आपको 5-7 महीना हुआ इसमें आप काम करते हुए। आज ये जो हुआ किसके गलती से हुआ मतलब? अब ये तो ये क्लियर नहीं कह सकते किसी मिस्टेक किसका है। अब कोई कहता है कि सुपरवाइजर का मिस्टेक है, अब ये तो नहीं, क्योंकि जो होता है कि आँखों से देखे तो आदमी उसमें बिलीव करता है और वो फुली बोल सकता है कि हाँ भाई ये बात, ये चीज़ सही हुआ है। और सुनने में जहाँ तक मैं आया है कि सुपरवाइजर का मिस्टेक है, ऐसा जानकारी मिला। कितने दिन से काम कर रहा था लड़का? तो लगभग मेरे को देखते हो गया आपका 5-6 महीने करीब हो गया। क्या नाम था उसका? नाम तो मैं नहीं जानता हूँ, वो ठेकेदार का आदमी है। थैंक यू। कल है की नाम असल है की काम कर वो किस मैंने टू के टू বেলত জাম হয়ে গেল মানে চাফা করব দিছে মানে চাফা কর দিয়া সময় মানে মটর বন্ধ হয়েছিল তার চাফা করার মাজতে কোনোবা মানে সুপারভাইজার নে কোনোবা মানে অন করে দিয়েছে মানে মটর তার মটর অন করে মানে তাত লয় গেল বেলা ভিতর সোমাই গেল অন সোমাই গেল কত ঘর আছিল তেও কোনে এই যোনজন ঢুকালে অ এ কারবে বিচিকরি ওয়েস্ট কারবে ওয়েস্ট কারবে।